বাচন দি এনে চিলি লেফ চাইডে মান লেফ চাইড ওপৰ অকণমান ওপৰ অঁ এতিয়া ওলাইছে এতিয়া ওলাইছে ডাঙৰ সেইকেইটাই কৈছে সেইকেইটা ডাঙৰ এই আমাৰ আৰুনে টচি ফালনে টচি ফালনে মই জয়ন্ত মোৰ ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বৰ্তমান মই আছোঁ মোৰ পুৰণা গাঁৱত। মোৰ পুৰণা গাঁও হৈছে লেজাই দীঘলীয়া ডিব্ৰুগড় অসম। আৰু মই আমাৰ গাঁৱৰ মানে এটা ডাঙৰ সমস্যা, সেই সমস্যাটোৰ বিষয়ে মই এই ভিডিঅ'টো বনাইছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক যাতে আপুনিও এই সমস্যাটোৰ কথা গম পায়। মই তাৰ বাবে এই ভিডিঅ'টো বনাইছোঁ, শেষলৈকে চাওক ভিডিঅ'টো। এইবোৰ চাওক, হাতী খোজ কিমান ডাঙৰ ডাঙৰ দেখিছে, কিমান ডাঙৰ ডাঙৰ। মই ভৰিটো সোমাই দিলে ইমানখিনি হয় দেখিছে। এইবোৰ চব হাতী খোজ, এইবোৰ প্ৰায় 200-250 হাতী আহে। কি কৰিব এতিয়া, গোটেই ধাননি পথাৰ খতম কৰি দিলে। এইবোৰ চাওক, গোটেই ধান শেষ, চব খতম ধান। ইমান মানে দুখৰ বিষয়, কৃষকৰ একদম কেঁচা তেজ কাঢ়ি লৈ যায় এক ৰাতিতে। মই আমাৰ গাঁৱৰ দাদা এজনৰ ওচৰত কেইটামান কথা সুধিবলৈ যাম, কাৰণ যিহেতু মই ইয়াত নেথাকো, মই ৰাতি বিষয়টো লৈ গম নাপাম, ক'ত কিমান ধান খালে মই গোটেইখিনি ভালকৈ গম নাপাম। সেই তাৰ বাবে মই দাদাৰ ওচৰলৈ, দাদা এতিয়া ধান বান্ধি আছে, কেঁচাই পকাই ধান নিবলগীয়া হৈছে, কাৰণ ভয় এটাই হাতীয়ে ৰাতি লৈ যাব নেকি, খাই কেনে খাই যাবগৈ নেকি। এই দাদা, দাদা আপোনাৰ পৰিচয়টো? হয়, মই কলাখোৱা পঞ্চায়তৰ দীঘলীয়া গাঁৱৰ নিবাসী। নামটো? নামটো শ্ৰী প্ৰফুল্ল বৰুৱা। শ্ৰী প্ৰফুল্ল বৰুৱা, এওঁৰ মুখেদি শুনক এতিয়া। এনেই প্ৰায় এয়া এই পঞ্চায়তত মানে এতিয়া ধান খোৱা মানে কিমানকেইখন গাঁওমান আছে, গাঁও কিমানকেইখনমান আছে? এতিয়া প্ৰায় 13খনমান গাঁও আছে। হয়, শুনিলে 13খনমান গাঁও আছে। 13খনমান গাঁও, এখন গাঁৱত এনেই কিমানমান মানুহ হ'ব বাৰু, মানে খেতি কৰা মানুহ? এখন গাঁৱত প্ৰায়তো আমাৰ ইয়াতে দীঘলীয়াতে 250মান মানুহ আছে। 250মান মানুহ আছে, মানে কমেও গোটেইখন মিলাই কিনে 13খন গাঁৱত 1300মান হ'ব, বেছি হ'লেও কম নহয়। 13খন প্ৰতিঘৰ মানুহেতো খেতি কৰে, প্ৰত্যেক ঘৰে খেতি কৰে, কৃষিজীৱী মানুহে, আমি গোটেই কৃষিজীৱী মানুহ হয়, প্ৰত্যেকে খেতি কৰে। চাওক, এখন গাঁৱত মানুহ 100 ঘৰ ধৰিছো কমেও, 13খন গাঁৱত 1300 ঘৰ মানুহ, 1300 ঘৰ মানুহৰ এবিঘাকেও যদি মাটি খায়, এতিয়া মাটি মানে আপোনালোকৰ বা আপোনালোকৰ নেখালেও মানে ৰাইজৰ এতিয়া এনেই মানে এতিয়া আমাৰ দীঘলীয়া গাঁও কিমান বিঘামান মাটি খাইছে? প্ৰায় প্ৰত্যেকৰ ঘৰে সকলোৱে লোকচান কৰিছে, পথাৰখনটো একেখনেই পথাৰ, প্ৰত্যেক ঘৰে এতিয়া কাৰোবাৰটো 4-5 বিঘা, কাৰোবাৰটো 2-3 বিঘা, তেনেকে প্ৰত্যেকৰে লোকচান কৰিছে। কিছুমানৰ হয়তো গোটেই সম্পূৰ্ণ শেষ কৰি দিছে, সম্পূৰ্ণ শেষ কৰিছে। এতিয়া মই এনেই কমকেও মই ধৰিছো 1300 ঘৰ মানুহৰ ভিতৰত 1300 বিঘামান খাইছে মাটি, হয়নে? 1300 বিঘামান খাইছে। এতিয়া চৰকাৰে এনেই মানে আপোনালোকৰ বন বিভাগৰ মানুহে আহেনে, আহেনে বন বিভাগৰ মানুহ আহিছে নাই এতিয়া গাঁৱত? বন বিভাগৰ মানুহ মানে দুদিন আহিছিলে, দুদিন আহিলে যদিও এনেকে তেওঁলোকে সিমান হাতীক প্ৰতিৰক্ষা দিব পৰা নাই, আৰু সদায় তেওঁলোকে এতিয়াতো ধাননিৰ মাজত বোকা হৈ আছে, তেওঁলোকে মাজত আহি খেদাব পৰা নাই। ধানটো আছেতো পথাৰতহে, পথাৰৰ পৰা আমি জুই চুই ধৰি বহুত এনেকুৱা ভূটা চোটা জ্বলাই ৰাতি কষ্ট কৰি যেন তেনে। এনেই ৰাতি কেইটামান বজে আপোনালোকৰ মানে ৰাতি পুৱাই দিয়ে নেকি? ৰাতি পুৱাই যায়গৈ, ৰাতি পুৱাই যায়, আকৌ পিছদিনাখন আকৌ পথাৰ যাবলগীয়া হয়, যাবলগীয়া। চাওক কিমান কষ্ট হৈছে এতিয়া। মই ধন্যবাদ, ধন্যবাদ দাদা, ধন্যবাদ। মই আৰু এজন ওচৰলৈ আহিছো, মোৰ দাই হয়, ডাঙৰ দাই, তেওঁৰ মুখে শুনক এতিয়া কিমানমান হাতী আহে বাৰু? 200তকৈ ওপৰ আহে। 200তকৈ ওপৰ আহে ন? কেনে খেদা কেনেকে হয়? এই হাতী আহিলে মানে আমাৰ কি হ'ব, একদম জুই চুই জ্বলাই বস্তা বিলাক জ্বলা মবিলত ডুবাই দিওঁ, গধূলি ডুবাই থওঁ, তাৰপিছত হাতী আহিলে বুলি ক'লে জ্বলাই জ্বলাই দিওঁ, জ্বলাই পিনে তেওঁলোকক। কেইটামান বজে, কেইটামান বজে বাৰু ৰাতি? 7 বজাৰ পৰা আহে। কেইটামান বজালৈকে থাকে? ৰাতিপুৱালৈকে থাকে, প্ৰায় 4-5 বজালৈকে থাকি যায়, মানে টোপনি ক্ষতি হৈ যায় পুৰা। টোপনিটো আমি আমাৰ চেহেৰা দেখিছে নহয়, দেখিছে কিমান কষ্ট। অলপ চৰকাৰে ইয়াৰ ওপৰত চকু মেলি চাওক, কিবা এটা একশ্যন লওক। দাৱনীসকল,
কেঁচা ধান দাবলগীয়া হৈছে দাউনীসকল আইতা, এইফালে চাওকচোন এনে কেনেকুৱা মানে কেঁচা ধান দাই কেনেকুৱা অনুভৱ কৰিছে কওকচোন। কেনেকুৱা কৰিম আৰু, অন্তত আঘাত লাগিছে, দুখ লাগিছে, কাঢ়িবলগীয়া হৈছে, ধান দাবলগীয়া হৈছে, উপায় নাই, এটা কেঁচাকৈ দাই দিছো, কি কৰিম, উপায় নাই। ৰাতি হ'লে আকৌ তেওঁ আলহী আহি যায় নহয়। আলহী আলহী ইয়াত মানে আপোনাৰ হাতীক বুজাইছে সেইটো আকৌ। আৰু মই আৰু এগৰাকী এতিয়া পেহী কব লাগিব, মাহী কব লাগিব, যি হলেও কৈছো আৰু, মুঠতে এতিয়া পথাৰত আছে যেতিয়া দাৱনী হয়, এই পেহী ওচৰলৈ আহিছো, দাৱনী মানে এতিয়া কিবা এটা কওক মানে, এতিয়া কেঁচা ধান দাই এনে কেনেকুৱা কি হৈছে, এইটোতো কেঁচি কেঁচা হৈছে, আধা পকা, আধা পকা হয়নে? হয় এতিয়া মানে ধান খেতিলে চালেতো দাবলে মন নাযায়, আৰু পকিব লাগে, এতিয়া নিশা দাৱনী আহে যে, সেইকাৰণে দাব লগা হৈছে, উপায় নাই। এতিয়া নিশা দাৱনী মানে হাতী জাকৰ কথা কৈছে, হাতী যাক বহুত মানে বহুত অনিষ্ট কৰিছে, আনকালে আপোনালোকে আগৰ বছৰ মানে এনেকে কেঁচা ধান দায় নে? আগৰ বছৰ ইমান উৎপাত নাই হলে, এবাৰ বেছি উৎপাত হৈছে, নষ্ট বেছি কৰিছে। এনে কেঁচা ধান দায় কেনেকুৱা, বেয়া লাগে, বেয়া লাগে, ধান আধাহে পোৱা হয়, আধা যায়গৈ, দেখিছে শুনিছে আধা পায়। এইফালে সকলো মানে একদম পুৰা উঠি পৰি লাগিছে আৰু, ৰাতি মানে হাতীক হাতীয়ে খোৱাতকৈ কেঁচাকে হলেও লৈ যাবলৈ মানে পুৰা চবে চেষ্টা কৰিছে, চবে পুৰা লাগি আছে। এতিয়া পিছবেলা হল, যাবই হল ঘৰ, তথাপিও দাই আছে। চক এই দাৱনীসকলে কেনেকুৱা কেঁচা কেঁচা ধান দাবলগীয়া হৈছে, চব হাতীৰ কাৰণে দাবলগীয়া হৈছে, কাৰণ যদি কেঁচাকৈও যদি লৈ নাযায় পিছদিনাখন আৰু নেপায়, আৰু গোটেই ৰাতিটোতে শেষ কৰি দিব। চৰকাৰে ইয়াৰ ওপৰত কিবা এটা একশ্যন লওক যাতে এনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন নহয়। এতিয়া সকলো ৰাইজ মানে একেবাৰে অসহায় হৈ আছে, তেওঁলোকক সহায় লাগে, কিবা এটা কৰক আৰু। আৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, যদি পাৰে শ্বেয়াৰ কৰিব, আমি বহুত টিকটক ভিডিঅ' শ্বেয়াৰ কৰোঁ, বহুত জমনি ভিডিঅ' শ্বেয়াৰ কৰোঁ, কিন্তু এই কৃষকসকলৰ পৰিশ্ৰম কৰা এইটো ভিডিঅ' যদি আমি শ্বেয়াৰ নকৰোঁ ন, বহুত মানে বেয়া কথা, বহুত লাজ লগা কথা। যদি সঁচাকৈ আপুনি ঘৰত ভাত সাজ খাই ভাল পায়, এই কৃষকসকলৰ কাৰণে খাব পাইছে, যদি এই ভিডিঅ'টো যদি আপোনালোকে যদি শ্বেয়াৰ কৰিব নোৱাৰে, আপোনালোকে ভাত খাবলৈ এৰি দিয়ক, ভাত খাবলৈ এৰি দিয়ক, মই কৈছোঁ ন, ভাত খাবলৈ এৰি দিয়ক। বহুত টিকটক ভিডিঅ' শ্বেয়াৰ কৰিলে, বহুত আলটু ফাল্টু জমনি ভিডিঅ' শ্বেয়াৰ কৰিলে, এনেকুৱা ভিডিঅ' শ্বেয়াৰ কৰক যদি আপুনি সঁচাকৈ এজন সৎ মানুহ হয়। ধন্যবাদ, জয় অসম।